কিমান দিন থাকিব থাকিব লাগি পিছে সময় উলিয়াব পৰা নাই মোৰ যি বাজে টকাখিনি লৈ আহিলে আপুনি মিটিং পাতিব বুলি মই ৰৈ আছিলোঁ কিন্তু আপুনি তো কটা মিটিং তো পতা নাই আপোনালোকৰ টকাবোৰ সংস্থাত জমা দিলোঁ পিছে মিটিংখনে দিব পৰা নাই কিয় সদস্যবোৰে লগ হোৱা নাই ময়োতো এগৰাকী সদস্য মা মোৰ গানৰ স্কুলৰ যাবৰ সময় হৈছে তুমি আমাৰ কথাবোৰ শুনি বৰ হৈছা নহয়নে নহয় তুমি ক'বলৈ লাজ কৰিছা গৈছোঁ বুজিছে কিবা এটা কৰক সোনকালে সামাজিক কামত বৰ লেঠা সেইবুলি আৰু মানুহে সামাজিক কাম নকৰাকৈ থাকিবনে কিমান কষ্ট কৰি কালেকশ্যন কৰি দিলোঁ এতিয়া হয়তো আপুনি ভাবিব টকাখিনি মই দিছোঁ নে নাই মইতো আপোনাক তেনেকৈ কোৱা নাই আপুনি ভাবিলেও ভুল কৰা নহ'ব কাৰণ আপোনাৰ ঠাইত মই হ'লেও আপুনি ভবাৰ দৰে মই ভাবিলোহেঁতেন হেল্ল' অঁ তুমি তুমি চিন্তা নকৰিবা তোমাৰ মোবাইল নাম্বাৰটো কাকোৱে দিয়া নাই হা তুমি কেতিয়াকৈ আহিবা অহা ৰবিবাৰে ঠিক আছে লিপি তোমাৰ লগত মোৰ অলপ মোৰ পৰা অনা 5,000 টকা ঘূৰাই দিয়ক নহ'লে পুলিচক মাতিবলৈ বাধ্য হ'ম মাতক নামাতে কিয় মোৰেই টকা আনি মোকেই গৰম আপোনাৰ বাহিৰে আন কোনোবাই ক'ব পাৰে নেকি মই টকা আনি আত্মসাত কৰিছোঁ বুলি প্ৰমাণ মই এতিয়া প্ৰমাণ এতিয়া হাতে হাতে আপোনাৰ আচৰিত কিয় হৈছে আচৰিত হোৱা নাই তথাপিও আপোনাৰ মিছেছে মিছা কথা খচা কৰি মোৰ পৰা টকা আনিছে নিৰ্মলা কথাবোৰ সঁচা তুমি এখেতসকলৰ কথাত বিশ্বাস নকৰিবা তাৰ মানে কথাবোৰ মিছা ইমানখিনিৰ পিছতো মিছা ক'বলৈ লাজ লগা নাই আপুনি কাৰ ঘৰত এনেবোৰ কথা কৈছে মনত ৰাখিব আপুনি বৰ বৰ কথা ক'ব পাৰিছে যেতিয়া নিজৰ মিছেছক ঘৰত কেনেকৈ ৰাখিব লাগে সেই কথাখিনি জানিব লাগে আমি বাহিৰত সকলো কথা শুনি আছিলোঁ আপুনি যে এখেতসকলৰ আগত বৰ বৰ কথা কৈ আছে আমাৰ পৰা লোৱা টকাবোৰ ঘূৰাই দিছে অ' তাৰ মানে ইটোতকৈ সিটোহে চৰা টকা আনোতে কৈছিল
যে অনা টকাখিনি এমাহত দুগুণ হব। মুখখন কম নহয় দেখিছো। ঠিক আছে, মই এটা কথা।